Hello students, class 10 or সকলো studentকে মই স্বাগত জনাইছো সেকেন্ডলৈ ম্যাথমেটিক্সৰ চেপ্টাৰ নম্বৰ 3 যেটো আমি ডিসকাস কৰি আছিলো আজি আমি কৈ পাইছো যে অপনয়ন পদ্ধতি এটো কেনেকুৱা এটা পদ্ধতি আহা আমি ভালদৰে আলোচনা কৰিছো এটো এটা ইম্পৰ্টেন্ট পদ্ধতি হয় আমি প্ৰথমতে প্ৰতিস্থাপন পদ্ধতি পঢ়িছো প্ৰতিস্থাপন পদ্ধতি পঢ়াৰ পাছতে যেটো ইম্পৰ্টেন্ট পদ্ধতি নেক্সট যেটো আহে সেইটো হৈছে অপনয়ন পদ্ধতি এই অপনয়ন পদ্ধতিটো মানে কি হয় বিশেষ পাৰ্থক্য নাই প্ৰায় একেই ধৰণৰে হয় সো আপুনি মানে কি কৰিব লাগিব এতে দুটা যেনিবা ইকুৱেশ্যন দিয়া আছে মই ধৰিলো এটা x twice y is equal to 0 আৰু এটা ইকুৱেশ্যন মই লৈছো thrice x plus y is equal to 0 এটা সোয়া এটো বলে সমাধান কৰিব লাগে এই যে ইকুৱেশ্যন আমি কি কৰিব লাগে সমাধান কৰিব লাগে পদ্ধতি কোনটো এপ্লাই কৰিব লাগিব অপনয়ন পদ্ধতি এপ্লাই কৰিব লাগিব সোয়া কেনে কৰে কৰিম প্ৰথম কথা আমি তাক নামকৰণ কৰি লম এনে নছালি এটা নহলে প্ৰথমতে তাক কি হয় নামে দিয়ে ন সো ইকুৱেশ্যনটা দেখিছে তাক আমি নাম দিম সো এই ইকুৱেশ্যনৰ নাম 1 এই ইকুৱেশ্যনৰ নাম 2 এতিয়া আমি লক্ষ্য কৰিম যেনেকৈ আমি মঙ্গল চাও জন্ম হোৱাৰ পাছত আমি মঙ্গল চাও এতিয়া আমি ইয়াত ইহঁতক মঙ্গল চাও এটাই চাও ইয়াত আমি যে ইয়াৰ x ৰ চলক ইয়াৰ x যেটো চলক সেই চলকটোৰ যেটো কোএফিচিয়েন্ট আছে সহগটো কি আছে ইয়াত 1 আছে একো নাই মানে কি আছে 1 আছে আৰু ইয়াত কি আছে 3 আছে যদি এটো 3 হলহেতেন তেতিয়া আমি এটো পাইটো বিয়োগ কৰি দিয়া হলে এই টাৰ্মটো নাইকিয়া হৈ গ'লহেতেন সেই কাৰণে সেইটোকে কৰিবলে আমি এটো 3 কৰিব কাৰণে ইকুৱেশ্যন 1 টো আমি কেতিয়া এইটো 3 কেতিয়া পাম যেতিয়া আমি এইটো 3 এটা বহুৱাই দিম মানে এটো 1 আছে যেতিয়া আমি ইয়াত 3 এ পূৰণ কৰিম তেতিয়া ইয়াত 3 টো আহিব সো ইকুৱেশ্যন নম্বৰ 1 ক আমি 3 এ পূৰণ কৰিম কিয় ইকুৱেশ্যন নম্বৰ 2 যেটো x ৰ চলক এটো 3 x ৰ ইকুৱেশ্যন নম্বৰ 1 ত থকা x ৰ চলকটো আমি 3 কৰিবলৈ গৈ আছো চলক নহয় সৰি এই সহগটো আমি 3 কৰিবলৈ গৈ আছো সৰি ইয়াক আমি ইয়াৰ সহগটো পূৰণ কৰিছো x ৰ সহগটো পূৰণ কৰিছো কিমান পাম thrice x ইয়াক কৰিব লাগিব 6y is equal to 0 equation number 2 x ৰ সহগ 3 আছে ইয়াৰ সহগ কিমান equation number 1 ত x ৰ সহগ কিমান 1 আছে সো ইয়াত যেহেতু 1 আছে আমি এই 1 কে ইয়াত পূৰণ কৰিম 1 কি পাম এই 1 টো ইয়াত 1 এ ইয়াত পূৰণ কৰিলে কি পাম thrice x আৰু ইয়াত পূৰণ কৰিলে y is equal to 0 এতিয়া কি মিলি গ'ল আমি সাবট্ৰাক্ট কৰিব পাৰিম বিয়োগ কৰিব পাৰিম সোৱা 0 এতিয়া সোৱা এটো 6y এটা প্লাস আছে না এটো বিয়োগ কৰিলে 5y কাৰণ ইয়াত প্লাস চিন আছে সো প্লাস ওকে is equal to 0 ইয়াৰ পৰা কি পাম y is equal to 0 পাম এবাৰ কি পাম y is equal to 0 এটা এই y ভ্যালুটো ইয়াত বহোৱা বা ইয়াত বহোৱা কোনবা এটা বহাই দিয়া তুমি আনসাৰ পাই যাবা ইয়াতে বহাই দিম x plus twice 0 is equal to 0 তাহলে এটা আমটো 0 এটো 0 x is equal to কি পালো 0 পালো সমাধান হ'ব x is equal to 0 y is equal to 0 এটো হৈছে এই অপনয়ন পদ্ধতিয়ে এই ইকুৱেশ্যনটোৰ সমাধান হল সমাধান পাই গলো এটো x is equal to 0 পাম y is equal to 0 ওকে এইটো হৈছে অপনয়ন পদ্ধতি ঠিক আছে সাইজটো ইমান ভাল নহয় সৰ্দি হৈ আছে ভয়েসটো ধৰিব পাৰিছাই হয়তো হয় তো সাইজটো ভাল হলে ফুল ভিডিও বনাম এইটো
চেপ্টাৰ শেষ কৰাৰ পাছত আমি দ্বিঘাত সমীকৰণলৈ যাম ওকে তো যদি ভিডিঅ'টো বুজি পালা যদি অপনয়ন পদ্ধতি কেনেদৰে কৰিব লাগে গম পালা লাইক কৰি পেলাই চেনেলটো সাবস্ক্ৰাইব কৰি দিবা যাতে আহি থকা ভিডিঅ'বিলাক তোমালোকে খুব সোনকালে পায় থ্যাংক ইউ ষ্টুডেণ্ট গুড নাইট